পেৰিছত কেতিয়া আৰু কিমান ঘণ্টা হ'ব লাভলী নাই নিৰ্ণয় কৰিব বিশেষজ্ঞই। টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক জয়ৰ আগনিশা চিন্তাত ভালদৰে শুব পৰা নাছিল অসম কন্যা লাভলীনা বৰগোহাঁয়ে। গেমছ ভিলেজত নিজৰ গৃহৰ বিচনাত পৰি পৰৱৰ্তী দিনাৰ মেচখনৰ কথা চিন্তা কৰিয়ে পাৰ কৰিছিল নিশা। এই সমস্যা কেৱল লাভলীনাৰেই নহয়, অলিম্পিকৰ দৰে প্ৰতিযোগিতাত মেচৰ আগনিশা প্ৰত্যেকেই এই সমস্যাত ভোগে। ইয়াৰ ফলত মেচত 100% প্ৰয়োগ কৰাত ব্যৰ্থ হয়। নিদ্ৰাহীনতাই মানসিক দিশত প্ৰভাৱ পেলায়। এই সমস্যাৰ পৰা খেলুৱৈসকলক মুক্ত কৰিবলৈ এইবাৰ পদক্ষেপ গ্ৰহণ কৰিছে অলিম্পিক কমিটিয়ে। ভাৰতৰ বাবে এয়া হ'ব নতুন ঘটনা। ভাৰতীয় দলৰ লগত পেৰিছত উপস্থিত থাকিব ক্লিপ এডভাইজাৰ অৰ্থাৎ নিদ্ৰা পৰামৰ্শদাতা। কোন খেলুৱৈ কিমান হ'ব কেতিয়া হ'ব এই সকলো পৰামৰ্শ লাভ কৰিব। জুলাই আগষ্ট মাহত ইউৰোপত দিনৰ দৈৰ্ঘ্য অধিক হয়। পুৱা 4 বজাত সূৰ্যোদয় আৰু নিশা 11 বজাত সূৰ্যাস্ত। ইয়াৰ ফলত ভাৰতীয়সকলৰ বাবে অনিয়মিত নিদ্ৰা হোৱাটো স্বাভাৱিক। ভাৰতীয় দলৰ লগত পেৰিছ অভিমুখে যাব লগা চিকিৎসকৰ দলটোৱে গেমছ ভিলেজত খেলুৱৈসকলৰ বাবে শ্লিপিং পদৰ ব্যৱস্থা কৰিব। দলৰ প্ৰত্যেককে দিয়া হ'ব শ্লিপিং কিট। ক্লিপ এডভাইজাৰ হিচাপে নিয়োগ কৰা হৈছে ডাক্তৰ মনিকা শৰ্মাক। পেঞ্চিলভেনিয়া বিশ্ববিদ্যালয়ৰ লগত জড়িত শৰ্মাই ইতিমধ্যে নিজৰ কাম আৰম্ভ কৰিছে। অলিম্পিক খেলিব লগা খেলুৱৈসকলৰ লগত তেওঁ ব্যক্তিগতভাৱে কথা পাতিছে। প্ৰাথমিক কথা বাৰ্তাত তেওঁ জানিব পাৰিছে যে বহুতেই টোপনিৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব নিদিয়ে। উন্নত প্ৰদৰ্শনৰ লগত ভাল টোপনিৰ গুৰুত্ব সম্বন্ধে বহুতেই নাজানে। গতিকে জুলাই আগষ্ট মাহত পেৰিছৰ তাপমাত্ৰাই সমস্যাত পেলাব পাৰে। দিনৰ দৈৰ্ঘ্য অধিক হোৱাত স্বাস্থ্যত প্ৰভাৱ পৰিব আৰু গেমছ ভিলেজত যিহেতু শীততাপৰ ব্যৱস্থা নাথাকে গতিকে ডাক্টৰ মনিকা শৰ্মাই ইতিমধ্যে নিজৰ কাম আৰম্ভ কৰিছে। অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক।